শক্তিপীঠ মা কামাখ্যাত অম্বুবাচীৰ মহাযোগৰ আজি প্ৰথমটো দিন। প্ৰথমটো দিনত দেশৰ ভিন্ন প্ৰান্তৰ পৰা ভক্তই ভিৰ কৰিছেহি নীলাচলৰ পক্ষত। ভক্ত তথা সাধু সন্ন্যাসীৰ ভক্তিৰসত বুৰ গৈছে শক্তিপীঠ মা কামাখ্যা। অম্বুবাচীৰ মহাযোগলৈ বুলি আহিছে বহু সাধু। শেহতীয়াকৈ এগৰাকী সাধুৰ উপস্থিতিয়ে বহুতৰে মন জয় কৰিছে মা কামাখ্যাত। আপুনি হয়তো জানে স্বামী শিৱানন্দ বাবাক। 126 বছৰীয়া স্বামী শিৱানন্দ বাবাই 21 জুনত আহি উপস্থিত হৈছে সেই শক্তিপীঠ মা কামাখ্যাত। 1896 চনৰ 8 আগষ্টত জন্ম লাভ কৰা শিৱানন্দ বাবাক 2022 চনত যোগৰ বিশেষ অৱদানৰ বাবে ভাৰতৰ ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে স্বামী শিৱানন্দ বাবাক পদ্মশ্ৰী সন্মানেৰে সন্মানিত কৰিছিল, যি অনুষ্ঠানত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে থিয় হৈ শুভেচ্ছা জনাইছিল শিৱানন্দ বাবাক। স্বাধীনতাৰ পূৰ্বে অসমৰ চিলেট জিলাৰ হৰিপুৰ গাঁৱত জন্মগ্ৰহণ কৰিছিল শিৱানন্দ বাবাই। বাবাৰ মতে কামনামুক্ত জীৱন আৰু চাহিদামুক্ত জীৱনে আপোনাৰ আয়ুস বৃদ্ধি কৰিব। দিনটোৰ সময়সূচীও স্বামী শিৱানন্দ বাবাৰ গতানুগতিক। পুৱা 3 বজাত খোৱা পাতি এৰিয়ে মুখ হাত ধুই 1 ঘণ্টা সময় খোজকাঢ়ে বাবাই। 1 ঘণ্টা জপ কৰাৰ পৰৱৰ্তী সময়ত 1 ঘণ্টা যোগাসন কৰে আৰু ইয়াৰ পাছতেই 1 ঘণ্টা কিতাপাঠ কৰাৰ লগতে 1 ঘণ্টা পূজা কৰে শিৱানন্দ বাবাই। No desire. Group call for my longest life. No desire for material object. I ever joyful life. No money, no donation. A man can live without money, but by the living example. That's all. I have no desire to earn money. I have no desire to accept money from anybody. That's why Baba is taking longest life. All have desire to earn money, to deposit money in the bank. আমরা মায়ের আশীর্বাদ পাবো, জীবনটা সুন্দর হবে, জীবন কুসুম মায়ের চরণে অর্পিত হবে। লাইফ স্টোরিটা আমি বলছি। দিনটোত মুঠ দুবাৰ অন্ন গ্ৰহণ কৰে শিৱানন্দ বাবাই। গোটেই দিনটো দুখীয়া মানুহক দান কৰে। বেনাৰসত বাস কৰা বাবাই ভক্তক দেখা দিয়ে। সন্ধিয়া 7:30 বজাৰ পৰা 8 বজাৰ ভিতৰত আহাৰ গ্ৰহণ কৰি নিশা 9 বজাত নিদ্ৰাদেৱীৰ কোলাত আশ্ৰয় লয় শিৱানন্দ বাবাই। ৱৰ্ল্ড ৱাইড বুক অফ ৰেকৰ্ডে তেওঁক পৃথিৱীৰ সকলোতকৈ বয়োজ্যেষ্ঠ ব্যক্তি হিচাপে সন্মান প্ৰদান কৰিছিল। 2019 চনত লাভ কৰিছিল আন্তঃৰাষ্ট্ৰীয় যোগৰ সন্মান। আটাইতকৈ আচৰিত কথাটো হ'ল বাবা ব্ৰহ্মচাৰী। বাবাৰ মতে কেৱল যোগাসনেই নহয়, প্ৰকৃত ব্ৰহ্মচাৰী হ'লেহে আয়ুস বৃদ্ধি কৰাটো সম্ভৱ। গৃহমন্ত্ৰী অমিত শ্বাহেও এক পত্ৰৰ জৰিয়তে শুভকামনা জনাইছে স্বামী শিৱানন্দ বাবাক। শিৱানন্দৰ এটা বিশেষ গুণ যে কেতিয়াও তেওঁ দক্ষিণা নলয়। তেওঁৰ ব্যক্তিগত জীৱনটোৰ কেইটামান সংজ্ঞা হ'ল টকা নাই, দান নাই, ইচ্ছা নাই, ৰোগ নাই, তেল নাই, নিমখ নাই, গাখীৰৰ ফল নাই, দিন নাই। সমগ্ৰ বিশ্বৰ প্ৰতিখন দেশ ভ্ৰমণ কৰিছে বাবাই। বিনা পইচাত কেৱল ভক্তই ভ্ৰমণ কৰাইছে শিৱানন্দ বাবাক। প্ৰায় 90 বছৰ ধৰি শক্তিপীঠ মা কামাখ্যালৈ আহিয়ে আছে শিৱানন্দ বাবা। মৃগাংক মোহন দত্তৰ ৰিপৰ্ট, লোকেল 18, গুৱাহাটী।